নমস্কাৰ, জয় জয়তে সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি কৰোণা ভাইৰাছে সমগ্ৰ বিশ্বত সন্ত্ৰাসৰ সৃষ্টি কৰিছে, আমি দেখিছোঁ। গতিকে আজি বিহুৰ আগৰ দৰে উৎসাহ নাই, উদ্দীপনা নাই, তথাপি অসমীয়াই বিহু পাতিবই লাগিব। ফুল ফুলক বা নুফুলক, আজি বসন্ত আহিছে। আজি আমি কৰোণা ভাইৰাছৰ এই সন্ত্ৰাসৰ সময়ত সমগ্ৰ ভাৰতবৰ্ষত কিমান দৰিদ্ৰ মানুহ আছে আমি জানো। অন্ন, বস্ত্ৰ আৰু বাসস্থানৰ তাৰণাত হাহাকাৰ কৰি ফুৰা মোৰ দেশৰ সেই মানুহৰ কথা আমি বুজিছোঁ। আৰু বুজি ভাৰতবৰ্ষৰ অংগৰাজ্য অসমত, অসমৰ আমি যোৰহাট জিলাৰ কেইগৰাকীমান যুৱক একত্ৰিত হৈছোঁ। আৰু আমি একত্ৰিত হৈ, আমাৰ কোনো চৰকাৰী চাকৰি নাই, আমি ব্যক্তিগতভাৱে যোনে যেনেকৈ পাৰিছোঁ তেনেকৈ কিবা এটা সাহাৰ্য আগবঢ়াইছোঁ, যাতে এই বিপদৰ সময়ত, এই সংকটৰ সময়ত দৰিদ্ৰ জনতাই খাদ্যৰ সংকটত ভুগিব লগা নহয়। তেওঁলোকক যেনেদৰে পাৰিছোঁ তেনেদৰে সহায় কৰিছোঁ। আমাৰ মাজৰ যদি যোৰহাট জিলাৰেই অন্তৰ্গত 27টা পৰিয়ালক, 27 কোটি ভাৰতবৰ্ষৰ দৰিদ্ৰ জনসংখ্যাৰ ভিতৰত 27টা পৰিয়ালক যদি আমি এমুঠি অন্নৰ যোগাৰ ধৰিব পাৰিছোঁ, সেয়াই আমাৰ বাবে সুখৰ কথা। গতিকে আমি আৰু এটা কথা কওঁ, যে আমি কোনো দৰিদ্ৰ জনসাধাৰণক সমাজৰ আগত চিনাকি কৰি দিয়াৰ প্ৰয়াস কৰা নাই, কোনো তেনেধৰণে আমি সেইকাৰণে কোনো মানুহৰ ঘৰত গৈ ফটো সংগ্ৰহ কৰা নাই দ্ৰব্য সামগ্ৰী দি, খাদ্য সামগ্ৰী দি। কিন্তু আমি এই ভিডিঅ'টো এইকাৰণে কৰিছোঁ যে আমাৰ দৰে কেৱল চৰকাৰী চাকৰিয়ালসকলেই নহওক, কেৱল চৰকাৰী পদক্ষেপ গ্ৰহণ কৰাৰ উপৰিও যে ব্যক্তিগতভাৱেও কোনোবা আজি বিপদত পৰিছে, সংকটত পৰিছে, আমি একত্ৰিত হৈ সকলো একেলগে থাকিব লাগিব। বাকী কৰোণা ভাইৰাছ অতি সোনকালে আমাৰ মাজৰ পৰা যাওক, আমি সুস্থ সবলভাৱে জীয়াই থাকিব লাগিব। আৰু এই সংগ্ৰামৰ ক্ষেত্ৰত চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে, সেই পদক্ষেপসমূহক আমি মানি চলিব লাগিব, আৰু মানি চলি আমি আগবাঢ়ি যাব পাৰিম। আমি আশা ৰাখিছোঁ খুব সোনকালেই আমি এই বিপদৰ পৰা মুক্ত হ'ব পাৰিম। আৰু আমাৰ এই চিন্তাধাৰাৰ লগত আমি জড়িত আছোঁ কেইগৰাকীমান যোৰহাটৰ যুৱক, মৃগাংক, প্ৰণৱ, ৰিণ্টু, প্লাৱন, চুম্পী, প্ৰকাশ, সুব্ৰত, শ্যামল আৰু মই। গতিকে আমি এনেদৰেই আগবাঢ়িছোঁ, আপোনালোকৰ সহায় সহযোগিতা পালে ভৱিষ্যতে আমি আৰু এনেধৰণৰ কাম কৰি যাম। ধন্যবাদ। সাহাৰ্য বিতৰণ কৰি আছিলোঁ কৰোণা ভাইৰাছৰ এই ভয়াৱহ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত। আমি বিশেষ সূত্ৰে গম পাই আহিছিলোঁ, আৰু ইয়াত আহি সঁচাকৈ আমি খুব স্তম্ভিত হৈ পৰিছোঁ। এক হৃদয় বিদাৰক দৃশ্য আপোনালোকক আমি আজি দেখুৱাম। প্ৰকৃতাৰ্থত মানুহে আজি কিদৰে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে, হয়তো এনেদৰে বহুত মানুহ আছে, কিদৰে এখন অৰণ্যৰ মাজত, হাবিৰ মাজত এটি পজাত এজন মানুহ আছে, সেই মানুহজনক আমি আজি বিচাৰি পালোহি। খুবেই হৃদয় বিদাৰক দৃশ্য, আপোনালোকে দেখিলে আপোনালোকৰো হয়তো গাৰ নম শিয়ৰি উঠিব। আহকচোন যাওঁ, তেখেতৰ ওচৰতে কথা পাতোঁ, প্ৰকৃতাৰ্থত চৰকাৰৰ দৃষ্টি হৈছে নে নাই সেই মানুহজনৰ ওপৰত। আমি কথা পাতিছিলোঁ 1987 চনৰ পৰা এই মানুহজন এই হাবিৰ মাজত আছে, তেনেদৰে জীৱন নিৰ্বাহ কৰিছে, ক'ৰবাত কাৰোবাক খুজিছে, খুজি যদি দুপইচা পাইছে সেইদৰেই তেওঁ খাইছে, নিজৰ মৌলিক প্ৰয়োজন কেইপদ তেওঁ পূৰণ কৰিছে। গতিকে এই মানুহজন আমি এইকাৰণে আজি প্ৰচাৰ কৰিব বিচাৰিছোঁ, যাতে সদাশয় ব্যক্তি বা চৰকাৰেই হওক বা কোনোবা সংগঠনেই হওক, কোনোবাই যাতে দয়া কৰি এই মানুহজনক তেওঁ অন্ততঃ জীৱন নিৰ্বাহ কৰিবৰ বাবে কিছু সুবিধা প্ৰদান কৰিব পাৰে, সেই ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰা উচিত। আহকচোন আমি তেওঁৰ লগত অন্ততঃ দুআষাৰ কথা পাতোঁ, তেওঁ প্ৰকৃতাৰ্থত কেনেদৰে জীৱন সংগ্ৰাম কৰিছে, চৰকাৰৰ পৰা তেওঁ কিবা পাইছে নে নাই, আহকচোন তেওঁৰ ওচৰলৈ যাওঁ। বৰদেউতা, আপুনি এনেদৰে আছে, এই হাবিৰ মাজত আছে, এই হাবিৰ মাজত থাকি আপুনি জীৱন নিৰ্বাহ কৰিছে, আপুনি কেতিয়াৰ পৰা ইয়াত আছে?
1987 চনৰ পৰা আপুনি এনেদৰে আছে। এতিয়া প্ৰথম কথা, আপুনি চৰকাৰৰ পৰা কিবা সহায় সাৰথি পাইছেনে আজিলৈকে এনেদৰে থাকি? এহেজাৰ টকা পাইছে ঘৰ দুৱাৰ? ঘৰ দুৱাৰ একো পোৱা নাই আপুনি এতিয়ালৈকে? চৰকাৰৰ দৃষ্টিগোচৰ হোৱা নাই আপোনাৰ? আপুনি এনেদৰে জীৱন সংগ্ৰাম কৰোঁতে আপোনাৰ যথেষ্ট কষ্ট হয়, কিদৰে আপুনি নিজৰ খোৱা বোৱা দুবেলা দুসাঁজ মুকলি কৰিছে? বিচাৰ খোচাৰ কৰি খায়, যথেষ্ট অভাৱত চলি আছো, বিশেষ বস্তু একো নাপাওঁ। হয়, চাউল পাওঁ, কেতিয়াবা নোখোৱাকৈও থাকে চাগে? আৰু আপোনাৰ ৰাতিটো আপুনি এনেদৰে শুৱে, হাবিৰ মাজত অকলে শুই থাকে, আপোনাৰ হাবিৰ মাজততো আপোনাৰ ভয় লাগে নেকি কেতিয়াবা? ভয়টো লাগে, ভয় লাগে, সকলো লাগে। আজিলৈকে কিবা জন্তু জীৱ জন্তুৱে আপোনাক আপোনাৰ ওচৰলৈ আহিছে নেকি? জীৱ জন্তু তেনেদৰে আহে, বাকী অন্য একো নাই। হয় হয়, আপুনি কিবা আহ্বান কৰিব নেকি চৰকাৰক, কিবা ক'ব নেকি আপুনি চৰকাৰৰ পৰা, কিবা বিচাৰিব নেকি এই মুহূৰ্তত? মইতো সকলো সুবিধাই বিচাৰোঁ, সুবিধা বিচাৰে, কিন্তু যেনেদৰে দিব লাগিছিল চৰকাৰে সেইদৰে আপুনি পোৱা নাই এতিয়ালৈকে। কিমান বয়স হৈছে আপোনাৰ? 54 বছৰ বয়স হৈছে। হয়, গতিকে দেখিছে কেনেদৰে এজন মানুহে জীৱন নিৰ্বাহ কৰিছে, আচলতে স্বস্তিৰ নিশ্বাস পেলাব লাগিব আমি এইবোৰ দৃশ্য দেখি। হয়তো এনেদৰে বহুত মানুহ আছে আমাৰ মাজত, আমাৰ সমাজখনত, গাঁৱৰ মানুহে সহায় কৰিব পাৰিব ব্যক্তিজনক, কিন্তু প্ৰকৃতাৰ্থত চৰকাৰৰ দৃষ্টিগোচৰ হোৱা উচিত এনেধৰণৰ ব্যক্তিৰ ক্ষেত্ৰত। অন্ততঃ আজি আমি আহ্বান জনাব লাগিব, আজি কৰোণা ভাইৰাছে সন্ত্ৰাসৰ সৃষ্টি কৰিছে, তেনে সময়তে এনেবোৰ দৃশ্যইও আমাক, হৃদয় বিদাৰক দৃশ্যই আমাক কন্দুৱাই তোলে। গতিকে আমি আজি আহ্বান জনাইছোঁ চৰকাৰ, আমিও যিমান পাৰোঁ সহায় কৰিম এই ব্যক্তিজনক, আমিও নিজাববীয়াকৈ আমিও ব্যক্তিগতভাৱে সহায় কৰিম, আমি গাঁৱৰ মানুহৰ সৈতেও আজি কথা পাতিম। আৰু আমি আহ্বান জনাইছোঁ চৰকাৰক বিশেষকৈ এই মানুহজনৰ বাবে অন্ততঃ একোটালি ঘৰৰ ব্যৱস্থা কৰক, যাতে তেওঁ মৌলিক প্ৰয়োজন কেইপদ পূৰাব পাৰে।